আজি মহা শিবরাত্রি সমগ্র অসমৰ লগতে নগাঁৱৰ বিভিন্ন শিব মন্দিৰত উলহ মালহ আৰু ভক্তিপূৰ্ণভাৱে বাবা ভোলানাথক পূজা অৰ্চনা কৰে শিব ভক্তসকলে নগাঁও টাউন তেলিয়াগাঁৱত অৱস্থিত শিব মন্দিৰত 41 সংখ্যক শিব পূজা অৰ্চনা কৰা হয় ভক্তসকলে ধূপ ধূনা নৈবেদ্যৰ সেৱা জনোৱাৰ লগতে নাম প্ৰসংগ ভোগ বিতৰণ কৰে নমস্কাৰ টাউন তেলিয়াগাঁও কলংপাৰ শিৱ মন্দিৰ 41তম শিৱৰাত্রি মহোৎসৱ পালন কৰা হৈছে উলহ মালহৰে সকলো ৰাইজৰ ৰাতিপুৱাৰ পৰা পদাৰ্পণ আৰু দিহানাম গোপিনী দিহানাম কৰা হৈছে চলি আছে বৰ্তমান সন্ধ্যা আকৌ যজ্ঞ হ'ব আৰু বৰ্তমান আমাৰ ভোগো দিহা কৰা হৈছে সকলো ৰাইজৰ সহায় সহযোগিতা উপস্থিতি কামনা কৰিলোঁ আজি উলহ মালহৰে যি কলংপাৰ শিৱ মন্দিৰত 41তম শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি আয়োজন কৰিছে কি কওঁ আমাৰ টাউন তেলিয়াগাঁও শিৱ মন্দিৰৰ উদ্যোগত আজি 41তম মহাশিৱৰাত্ৰি চলি আছে আৰু সেই শিৱৰাত্ৰি উপলক্ষে দৰ্শনাৰ্থী ৰাতিপুৱাৰ পৰা ভিৰ কৰি আছে আপোনালোকে দেখিছে চাগে নিশ্চয় আৰু আমাৰ এতিয়া স্থানীয় মহিলাসকলৰ দ্বাৰা দিহানাম চলি আছে ভোগৰ ব্যৱস্থা কৰা হৈছে সকলো ৰাইজে ভোগ একত্ৰিতভাৱে ল'ব আৰু ৰাতিলে আমাৰ মানে যজ্ঞভাগটো হ'বই শিৱৰাত্ৰি যজ্ঞভাগ হ'ব যজ্ঞভাগৰ পিছতে আমাৰ স্থানীয় শিল্পীসকলৰ দ্বাৰা দিহানাম আয়োজন কৰা হৈছে গতিকে সকলো ৰাইজক উপস্থিতি কামনা কৰিছোঁ নগাঁৱৰ পৰা প্ৰাঞ্জল নাথৰ প্ৰতিবেদন নিউজ মেগনেট এনি